মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল এই মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল ঐ অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল হয় দে হয় বাপা হাৰে চাওঁতে চাওঁতে মাক চকলাই এই আমাৰ অসমীয়াৰ প্ৰাণৰ উৎসৱ ভোগালী বিহু সেই মানে চুঙা পিঠা খাৱা বিহু আহি পালাকে হে কৰোণা আকৌ আহিলে মইনা কৰোণা আকৌ আহিল টেনচন আকৌ বাঢ়িলে মইনা টেনচন আকৌ বাঢ়িল মাস্ক আকৌ লাগিলে মইনা মাস্ক আকৌ লাগিল কৰোণা আকৌ আহিলে মইনা কৰোণা আকৌ আহিল টেনচন আকৌ বাঢ়িলে মইনা টেনচন আকৌ বাঢ়িল ধুনীয়া ধুনীয়া ছোৱালীবোৰৰ মাস্ক লগাব লাগিল মইনা মাস্ক লগাব লাগিল কৰোণা আকৌ আহিলে মইনা কৰোণা আকৌ আহিল হয় দে বাপাৰে মাস্ক চকলাই সেই এইগিলাখান বেমাৰ চেমাৰ গিলা নুগুচাই হৈছে মাস্ক চকলাই কিনো হ'ব এই বেমাৰ ঘূৰিয়ে থাকে মাস্ক চকলাই ঘূৰিয়ে থাকে এই নতুন বছৰ পৰাৰ লগে লগে আহিয়ে থাকে মাস্ক চকলাই আহিয়ে থাকে কি হ'ব এনেকে এই বাপা আৰে যিটো ভাই ঐ একলা একলা বহি কি ঘেণ্টা ভাবি আছা সেইটো মাক চকলাই ও বাপা হে টংকেশ দাদে এই মাক চকলাই কিনো চিন্তা কৰিবি এই বাপা হাৰে এই দেখা নাই এখন বেমাৰ চেমাৰ গিলা এই আকৌ আহি পালাকে মাক চকলাই এই তাকে চিন্তা কৰি বহি আছে বাপা হাৰে কি যি হ'ব কি যি নহ'ব মাক চকলাই এই বাপা আৰে যিটো ভাই এই হেৰিয়ে মাক চকলাই কি বুলি কওঁ এই আমাৰ যে খানাটো খাব খুজিছা পিছে বাপা হাৰে এটা মেজি বনাব লাগছিলে এই বাপা হাৰে মেজি চেজি নোহোৱাকে মাক চকলাই খানা কেনেকে খাবি এই বাপা হাৰে মাক চকলাই টংকেশ দাদে তোৰ যে কথাগিলা কোৱা নহয় মাক চকলাই মাঘৰ বিহু বুলি ভুলবেন নাই মেজি নবনাকে মাক চকলাই খানা খাম মেজি বনাব লাগব মেজি বনাই খানা খাম মাক চকলাই মেজি নোহোৱাকে আৰু খানা খাম না সেই বাপা হাৰে যিটো ভাই বাপা হাৰে জামা নহ'লো মাঘৰ বিহু দিছো নহয় না বছৰকত একবাৰে পাই মাক চকলাই তাতো যদি আমি মেজিটো নবনাওঁ বাপা হাৰে খানাটো খাৱাতকৈ নাখাই ভাল হ'ব জামা নহ'লো দেচোন বাপা হাৰে যদি মেজিৰ তলত খানাটো খাব পৰা যায় কিবা এটা ভাল লাগে মাক চকলাই হয় না এই বাপা হাৰে টংকেশ দাদে এই মেজি নবনাম না মাক চকলাই বনাম কিয় নবনাম এনে আনছি না মাক চকলাই পাঠাটো পাঠা ভৰ পাঠা আনিছো মাক চকলাই আৰু মেজি নবনাম সেই বনাব লাগব বাপা হাৰে বনাব লাগব শুনছে না যিটো ভাই এই বাপা হাৰে মেজি বনোৱা কামটো আৰম্ভণি কৰিবই লাগিছিলে মাক চকলাই বিহুক লাগি আৰু বেছি দিন নাই পিছে বাপা হাৰে টংকেশ দাদে মাক চকলাই কামটো আজি আৰম্ভণি কৰোঁ যেন হলি পিছে যিটো ভাই কামটো কৰিলেতো মাক চকলাই মানুহ লাগব আমি তেতিয়া কেনেকৈ কৰিবি একলা নৰ নহয় এটা কাম কৰ নহ'লি এই ভেবলাকো ফোন কৰ তাকো মাত হয় দে বাপা হাৰে মাক চকলাই টংকেশ দাদে আমিতো একলা নাখাওঁ খানাটো হয় না আমি একলাকে কৰিম ৰ মাক চকলাই ভেবলাকো ফোন কৰোঁ তাকো মাতি দিওঁ বাপা হাৰে যিটো ভাই এই ভেবলাকো মাতে মাক চকলাই আমি কিবা আৰু খানাটো একলা খাম না হেই মাক চকলাই ফোনটো কিয় উঠোৱা নাই ভেবলা বাল ধকৰাই কিবা কৰি আছে মাক চকলাই ফোনটো উঠাব লাগে হেল্ল' হেই মাক চকলাই বাপা হাৰে ভেবলা বাল ধকৰা ফোনটো কিয় উঠোৱা নাই মাক চকলাই তই ঘেণ্টা কৰিব লাগিছে নি ফোনটো মাক চকলাই উঠাব লাগে সোনকালে তই হেই ভেবলা এটা কাম কৰ মাক চকলাই এই আমি মেজি বনোৱাৰ কামটো আৰম্ভণি কৰিম আজি তই আহিবি মাক চকলাই শুনছা না এই আমাৰ ফিল্ডটোত আহিবি হেই বাপা হাৰে ভেবলা বাল ধকৰা মাক চকলাই একবাৰ কলি শুনে নাপা নেকি তই এই আমাৰ ফিল্ডটোত লাগি আহিবি আজি মেজি বনোৱাৰ কামটো আৰম্ভণি কৰিব লাগিব মাক চকলাই পিছে শুন মাক চকলাই বাল ধকৰা ভেবলা তই কিন্তু দেৰি নকৰিবি শুনছা না আমি ফিল্ডটোত লাগি যাওঁ তই তাক লাগি আহিবি এতিয়া ৰাখো দে যিটো ভাই বাপা হাৰে মাক চকলাই ভেবলা কি কলা আহিম বুলি কৈছি না নাই পিছে টংকেশ দাদে আমি যাই থাকো যে নহ'লি
ভেবলা আহিব বোলে যে মাক চকলাই আমি নহ'লে কামখিনি আৰম্ভণি কৰোঁ মজু বাপা হাৰে জিতু ভাই যাওঁ নহ'লি আৰু বিহুক বেছি দিন নাই মাক চকলাই গোটাখানে মেজি বনোৱা হ'লে আমাৰে হোৱা নাই বাপা হাৰে পিছে বাপা হাৰে তম কৈছে দাদে তামুলি আৰু হৰকান্ত গোবিন্দ যি আছে হাৰিটা লৈ যাব লাগব যৌ নহ'লি যাওঁ সিহঁতক লৈ যাব লাগব যৌ বাপা হাৰে ঠিক কথাই কৈছে মাক চকলাই সিহঁতকো লৈ যাব লাগব যৌ পিছে যাওঁ মৰম তুমি কম নকৰিবা লাগিলে দূৰে দূৰে আঁতৰি থাকা লাগিলে দূৰে দূৰে আঁতৰি থাকা ভাল পাওঁ কিমান প্ৰমাণ দিবলে আনি দিব নোৱাৰো মই জোন বেলি তৰা আনি দিব নোৱাৰো মই জোন বেলি তৰা হয় দে বালেশ্বৰৰ বাল এই বিহু বুলি ৰক্ষা নাই ঘৰখান মোৰ ইমান কাম সোপা কৰি মৰিব লগা হৈছে মই এই কাপোৰ ধোৱাৰ পাই কিবা ধোৱাৰ পাই বাপৰে বা হয় দে হয় দে বালেশ্বৰৰ বাল এইগিলাখান গলত মোৰ মালা আলে লৈ এই জোতৰ বাহে হৈছে মোৰ ইমান কাম কৰি মৰিব লগা হৈছে মই হাও বালেশ্বৰৰ বাল জিতু ভাই ফোন কৰিছিলে মোক মেজি বনাবাক লাগি ঘণ্টা পাহাৰিয়ে গেলো যা দেৰিয়ে হ'ল বালেশ্বৰৰ বাল জিতু ভাৰ খঙে উঠে নেকি আৰু ফোন কৰিব লাগি বহুত দেৰিয়ে হ'ল ঘণ্টা ময়ো পাহৰিব লাগে নে কিনো নাপাহৰবি ইমান কাম কৰিব লগা হৈছে আজি মই ঘণ্টা কিবা কয় কিবা নকয় আৰু কি যাৱাই ভাল হ'ব মই সোনকালে এতিয়া উপায় নাই কি কবি আৰু দেখলি নে বাপা হাৰে জিতু ভাই মাক চকলাই ভেবলা আহিম বুলি কৈ নাহিল আমাৰ কাম হৈয়ে গেল দেখলি না মাক চকলাই তাৰ বুদ্ধি বেটা ভেবলা সাংঘাতিক বস্তু বেটা বিয়া হোৱাৰ পিছৰ পৰা গোটেই মানুহটো বেলেগ হৈ গৈছে মাক চকলাই দেখলি না জিতু ভাই হয় দে টংকেশ দাদে আমাৰ গোটাই বহুত কষ্ট হলে হয় দে বাপা হাৰে টংকেশ দাদে মাক চকলাই বহুত কষ্ট হল দি আমাৰ ন বাপা হাৰে জিতু ভাই কেনটা আমাৰ কিন্তু বহুত কষ্ট হৈছে দেই মাক চকলাই খানা খাবা দিনে পাঠাৰ মাংস কিন্তু মাক চকলা আমাক বেছিকে দিব লাগব বাপা হাৰে মাক চকলাই টংকেশ দাদে খাওঁ কলিয়ে না আজিৰ পায়ে খাবি দে মাক চকলাই বাপা হাৰে কেমন খা আৰু তাই বাল ঢোকৰা ভেবলা তাক মই কেতিয়াবাই ফোন কৰিলো মাক চকলাই সি এতিয়ালৈকে আহিয়ে নাপালা সি আহোঁতে মাক চকলাই আমাৰ কামেই হৈ গেল ঘূৰ্ণাকৰ পিছ এৰিবই নোৱাৰে মাক চকলাই আহক ৰ তাক এটা শিক্ষা দিব লাগিব মাক চকলাই হয় দে বাপা হাৰে জিতু ভাই ভেবলাই ঘৈণীয়েকৰ পিছত ধৰি থাকাতে যায় মাক চকলাই হয় দে বাপা হাৰে মাক চকলাই ভেবলা যে তিৰি আনছি নহয় দাঁতৰ পাৰি গোটেই এঘাপমান দীঘল ওলাই গৈছে মাক চকলাই কি বুজিছো মই তোমাক কেনেকা খাই মাক চকলাই কি হ'ব বাপা হাৰে হয় দে বাপা হাৰে জিতু ভাই ভেবলাও যি কেনেকা চিমত তোমাক খায় আৰু দাঁতক লাগে হেন পাইছো কি হব ঘেন্টা জিতু ভাই বাপা হাৰে কাম চাম গিলা হৈ গেল নেকি মাক চকলাই বাল ঢোকৰা ভেবলা তই দেখা না নেকি আৰু মাক চকলাই তই ইমান দেৰিকে কৰিলি তোক মই কেতিয়াবা ফোন কৰি মাতছো তই মাক চকলাই এতিয়াহে আহিছে কি ঘণ্টা কৰি আছিলি ঘৰত তই বাপা হাৰে জিতু ভাই কিনো কমে বালেশ্বৰৰ বাল ঘৰত কাম কৰি থাকাতে দেৰি হৈ গেলে মোৰ তহঁতে বেয়া চেয়া নাপাবি আৰু শুনছা নাই কি কম আৰু ভাই উপায়তো নাই মাক চকলাই ভেবলা তই ঘৰত কাম কৰি আছিলি নে ঘূৰ্ণিৰে লেংটি ধৰি আছিলি মাক চকলাই বাল ঢোকৰা বাপা হাৰে জিতু ভাই খং চং নকৰবি তহঁতে মই আহিবা ওচৰলো বাপা হাৰে আহিবা ওলাৰ লগে লগে ঘৰত কাম কৰিব দিলে মোক বাপা হাৰে কাম কৰাতে দেৰি হৈ গেলে মোৰ তহঁতে বেয়া চেয়া নাপাবি শুনছা না মাক চকলাই বাপা হাৰে ভেবলা হ'ব দিয়ে বেয়া চেয়া নাপাওঁ দি আমি যি কৰিলি আৰু মাক চকলাই শুনছা না জিতু ভাই পিছে বাপা হাৰে ঘৰকে যাওঁ ভাগাৰো লাগছি ভোকো লাগছি বহুত দেৰিয়ে হ'ল যাওঁ টংকেশ দাদে যাওঁ নহ'লে ঘৰত বাপা হাৰে ভোক লাগিলে